উক্তিমা যিখিনি বৈঠক হৈছে বা যি চুক্তিত উপনীত হৈছে দুয়োটা পক্ষ মৰিয়নীৰ ডিছয় ভেলী নগাৰ আগ্ৰাসনক কেন্দ্ৰ কৰি সীমান্তত যি উদ্ভৱ হৈ আহিছে পৰিস্থিতি সন্দৰ্ভত যোৰহাট আৰু মুকক্সাং জিলা প্ৰশাসনৰ বৈঠক বহিছিল মৰিয়নীত অনুষ্ঠিত উপায়ুক্ত পৰ্যায়ৰ এখন বৈঠক আৰু এই বৈঠকৰ পিছতে ডিছয় ভেলীত অসম আৰু নাগালেণ্ডে স্থিতাৱস্থা বাহাল ৰখাৰ ক্ষেত্ৰত ঐকমত পোষণ কৰে বৈঠকত মুকক্সাং জিলাৰ আৰক্ষী অধীক্ষক আৰু উপায়ুক্তৰ লগতে যোৰহাট জিলাৰ ডি চি এছ পি উপস্থিত থাকে দুয়ো ৰাজ্যৰ আৰক্ষী বেটালিয়ন ডিছয় ভেলীৰ পৰা ঘূৰাই নিয়াৰ পোষকতা কৰাৰ লগতে নিৰপেক্ষ বাহিনী মোতায়েন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে অতিৰিক্ত আৰক্ষী অধীক্ষক পৰ্যায়ৰ দুয়োখন জিলাৰ সমন্বয় স্থাপনৰ বাবে এখন সমিতি গঠন কৰি উভয় ৰাজ্যৰ সীমান্ত শান্তি শৃংখলা বৰ্তাই ৰখাত গুৰুত্ব দিয়া হৈছে আৰু আমাকে নাগালেণ্ড গভৰ্ণমেণ্টে কৈছে কি ফাৰ্ডাৰ এইটো এনক্ৰোচমেণ্ট নহয় আৰু তাতে বেকো বস্তু যোন আছে এইটো চব নহ'ব এই আগৰ সময় নিচিনা এইটো হৈ যাব তো এনেকৈ লৈ আমি এইটোৱেই বিচাৰোঁ আমাৰ পিচফুল কো এক্সিষ্টেঞ্চ হ'ব লাগে আমি ইমান বছৰৰ পৰা ইয়াতে ভালকৈ থাকি আছোঁ অলপ সৰু সৰু মিছআণ্ডাৰষ্টেণ্ডিং হ'ব নালাগে এইকাৰণে আমি জইণ্ট এটা কমিটি আমি বনাই দিছোঁ কি প্ৰত্যেক মাহেকীয়াকৈ একবাৰ এইটো বহে এই চব ডিটেইলছবিলাক যি আছে এইটো ডিছকাছ কৰি দিব সৰু সৰু প্ৰব্লেম যোন আছে এইটো ডাঙৰ হ'ব দিব নালাগে তাতেই ৰিজল্ভ কৰি দিব লাগে ইয়াত পাছত আমাৰ যোন এটা ভাল বস্তু হৈছে কি আমাৰ ইউ এ ভি দ্ৰোণ লৈ আমি ছাৰ্ভে কৰিব পাৰোঁ এইটো আমি সিদ্ধান্ত লৈছোঁ দুটা ছাইডে আমি এক দুচৰক মিউচুৱেলি এগ্ৰি কৰি এইটো বস্তু সিদ্ধান্ত লৈছোঁ তেতিয়া আমি এই চব বস্তুবিলাকে ভালকৈ উইদাউট এণ্ডেঞ্জাৰিং এনিবডিজ লাইফ মানুহ যোন লাইফ আছে এইটো আমি প্ৰব্লেমত নিদি এইটো আমি ছাৰ্ভে কৰিলোঁ হ্যাঁ প্ৰশাসনিক যিখন বৈঠক আছিল তাৰে সবিশেষ আছিল যে দুয়োটা ছাইড অসমৰ ফালে নাগালেণ্ডৰ ফালে তেওঁলোকে এখন সমিতি গঠন কৰি তাত এটা মাহত তেওঁলোকে সেই বৈঠকত মিলিত হ'ব আৰু যিহেতু ইতিমধ্যে কোৱা হৈছে যে ড্ৰোন আৰু ছেটেলাইট ইমেজৰ পৰা ছেটেলাইটৰ জৰিয়তে এতিয়া সেই সীমান্তৰ পৰিস্থিতি নিৰীক্ষণত থাকিব এইখিনি কথা স্পষ্ট হৈছে আৰু তেওঁলোকে পৰ্যালোচনা কৰিব বুলি এটা কথা স্পষ্ট কৰিছে বৈঠকত বহুখিনি গুৰুত্বপূৰ্ণ আলোচনা হৈছে সেয়া নাগালেণ্ড আৰু অসমৰ যি সীমা বিবাদ সেই সন্দৰ্ভত ডিছয় ভেলীত যি সংঘাত সময় হৈ আহিছে শেহতীয়াকৈ যথেষ্ট বঢ়া দেখা গৈছে নাগালেণ্ডৰ সৈতে হোৱা সীমা বিবাদৰ কিছু সেয়া শেহতীয়া এটা ভাল দিশ বা এটা বন্ধুত্বপূৰ্ণ পদ্ধতিৰে তেওঁলোকে আগবাঢ়িবলৈ বিচাৰিছে বা মীমাংসা কৰিবলৈ বিচাৰিছে কিন্তু মিজো সীমান্তলৈ যদি আমি যাওঁ অসম আৰু মিজোৰাম সীমান্ত তাত কিন্তু বিশেষকৈ লাইলাপুৰত 26 তাৰিখে যি ঘটনা ঘটি গ'ল লাইলাপুৰত বিশেষকৈ এতিয়াও অব্যাহত আছে উত্তেজনা পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কেন্দ্ৰই নিৰপেক্ষ বাহিনী মোতায়েন কৰিছে কিন্তু তাৰ মাজতে ভয় ভাবুকি অব্যাহত ৰাখিছে মিজো লোকে লাইলাপুৰৰ উত্তেজনা এতিয়াও শাম কটা নাই নিৰপেক্ষ বাহিনী মোতায়েন কৰি পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে চেষ্টা চলাইছে কেন্দ্ৰীয় চৰকাৰে কিন্তু হাত সাৱটি বহি থকা নাই মিজো মিজোৰামৰ দিশৰ লোক কাছাৰ জিলাৰ ঢলাই সমষ্টিৰ অসম মিজোৰাম আন্তঃৰাজ্যিক সীমান্তৰ চিংকুয়া গাঁৱত মিজোৰ ভাবুকি অব্যাহত আছে এই প্ৰতিবেদন চাওক লাইলাপুৰৰ উত্তেজনা এতিয়াও শাম কটা নাই নিৰপেক্ষ বাহিনী মোতায়েন কৰি পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা চলাইছে কেন্দ্ৰীয় চৰকাৰে কিন্তু হাত সাৱটি বহি থকা নাই মিজো কাছাৰ জিলাৰ ধলাই সমষ্টিৰ অসম মিজোৰাম আন্তঃৰাজ্যিক সীমান্তৰ চিংগুয়া গাঁৱত মিজোৰ ভাবুকি অব্যাহত আছে সীমান্তৱৰ্তী অঞ্চলটোলৈ মিজো দুষ্কৃতিকাৰী আহি ভয় ভাবুকি দিছে অঞ্চলটোৰ লোকসকলক কেৱল সেয়াই নহয় মিজো মহোৎসৱলৈ বুলি গাঁওবাসীয়ে পালন কৰা কুকুৰা ছাগলী গৰু ধৰি দিছে মিজো দুষ্কৃতিকাৰীয়ে নিশা মিজো দুষ্কৃতিকাৰীয়ে সাধাৰণ লোকৰ ওপৰত অত্যাচাৰ চলাইছে এনে পৰিস্থিতিত আতংকৰ মাজতে দিন কটাইছে সীমান্তৱৰ্তী চিংগুয়া গাঁৱৰ লোকসকলে বৰ্তমানে যেটা পৰিস্থিতি চলছে এতিয়া আমাৰ খুব বেছি ভয় কৰি আৰু যে আমাৰ কৈ যায় মোক কিতা কৰোঁ ৰাতিৰে আমাৰ ৰাতিৰে যে বেটি মানুষ আছো তাৰ আমাৰ বাৰীত মুঠেও ৰাখি না কাৰণ কোন সময় আহিবা কোন সময় কিতা আহিব হঠাৎ কৰি আহিলা আহি আকৌ বা মুৰ্গী দে তে কৰিবা মদান তাৰ টেকাও কোনোদিন বাৰ কৰি দিবা 10 টকা বাৰ কৰি দিয়া কৰিবা 100 টকাৰ মদানিছ ঘূৰি আহিলে দিব অ'লা আমাৰ ৰে যা তা কটৰা চিংগুয়া গাঁওবাসীৰ দাবী তেওঁলোকৰ গাঁৱতো নিৰাপত্তা বাহিনী মোতায়েন কৰক মিজো আৰক্ষীয়ে বৰ্বৰতাৰ পৰিচয় দিয়া লাইলাপুৰৰ ঘটনাৰ বিৰুদ্ধে প্ৰতিবাদ এতিয়াও অব্যাহত আছে আজি কৰিমগঞ্জতো দেখা গ'ল মিজোৰাম চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ আনহাতে শুকুৰবাৰে বিয়লি কৰিমগঞ্জৰ অসম মিজোৰামৰ সীমান্তত বেদখলৰ বিভিন্ন সমস্যা সন্দৰ্ভত
করিমগঞ্জত এখন বৈঠকত ভাগ লৈ সীমান্ত অঞ্চল উন্নয়ন মন্ত্রী অতুল বৰাই কলে বর্তমান অসম সরকার সক্রিয় হওয়ার বাবে মিজোরাম সংঘাতত নামিছে। অসম সরকারে ভূমি পুনরুদ্ধার সীমান্ত অঞ্চলত উন্নয়নের কাম চলাই যাওয়ার বাবে মিজোরামর মূরর কামুরনের সৃষ্টি হয়েছে। সীমামূরিয়া অঞ্চলবিলাকত ডেভেলপমেন্টৰ কাম কাজ কৰিবলৈ চৰকাৰে আঁচনি গ্ৰহণ কৰিছে। বৰ্ডাৰত ডেভেলপমেণ্টৰ কাম কাজ হৈছে আৰু যিখিনি মাটি তেওঁলোকে অধিগ্ৰহণ কৰিবলৈ আগবাঢ়ি আহিছিল কিছু ঠাইৰ পৰা সেইখিনি আঁতৰোৱা হৈছে। এই কামবিলাক হৈ থকাৰ কাৰণেই আচলতে এনে ঘটনা তেওঁলোকে কৰিলে। আমাৰ চৰকাৰৰ মনে মনে যদি বহি থাকিলেহেঁতেন তেতিয়াহ'লে শান্তিভাৱে থাকিলেহেঁতেন। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ আৰু কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এই আতংকৰ মাজতে এতিয়া দিন অতিবাহিত কৰিছে এই ধৰণে সীমান্তবাসীয়ে। লাইলাপুৰত অব্যাহত আছে উত্তেজনা। অসম মিজোৰাম সীমান্তৰ যি এটা উত্তপ্ত পৰিস্থিতি, যি বাক বিতণ্ডা, সেয়াও এক প্ৰকাৰ অব্যাহত আছে। আৰু এই মুহূৰ্তত যি দৃশ্য দেখুৱাইছোঁ, এইখিনি ছবিয়ে হয়তো তাত কি ধৰণৰ অৱস্থাত সীমান্তবাসীয়ে দিন অতিবাহিত কৰিবলগীয়া হৈছে বা কি ধৰণে তাত পৰিৱেশ এতিয়াও আছে সেইখিনি কথা হয়তো বহুদিনৰে পৰা যি এক উমি উমি জ্বলি থকা জুইকুৰা, যি জুয়ে এটা ভয়ংকৰ ৰূপ পালে 26 তাৰিখে, সেইখিনি হয়তো ভালকৈ বুজাই তুলিছে। এতিয়া তাত সকলো সষ্টম হৈ আছে, কিন্তু মিজোৰ ফালৰ পৰা বা মিজোৰামৰ ফালৰ পৰা ভয় ভাবুকিত এতিয়াও কিন্তু আতংকিত হৈ আছে অঞ্চলবাসী। আৰু এয়া আমি সেইদিনাখনৰ কিছু দৃশ্য দেখুৱাই গৈছোঁ, সেইদিনাখন কি ধৰণে ঘটনা তাত ঘটি আছিল। কালি এখন অল পাৰ্টি বৈঠক এখনো হৈছিল আৰু এই মুহূৰ্তত শিলচৰৰ পৰা সংযুক্ত হৈছো আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰৰ সৈতে। অনিৰুদ্ধ, আজি শেহতীয়া যদি আমাক আপডেটছখিনি দিয়ে, কালি এখন অল পাৰ্টি মিটিং এখন হৈছিল, আজি এটা সজাতি দল গৈছে, গৈ তেওঁলোকে কথা পাতিছে বিভিন্নজনৰ সৈতে নিশ্চয়কৈ, তাত আচলতে এই মুহূৰ্তত পৰিস্থিতি কেনেকুৱা? আৰু আমি মাত্ৰ কিছুমান পূৰ্বে এটা আমি প্ৰতিবেদনো আগবঢ়ালোঁ, এক প্ৰতিবেদন আগবঢ়াইছোঁ দৰ্শকলৈ, য'ত দেখা গৈছে যে সীমান্তবাসী এতিয়াও কিন্তু আতংকত আছে। ঢলাইৰে দৃশ্য, ঠিক কথা গীতাশ্ৰী। এই অঞ্চলটো আমি বাৰম্বাৰ গৈছোঁ, য'ত এই ৰাস্তাৰ কামটো চলি আছে, চিংগুৱা গাঁও, তেতিয়া আমি গ্ৰামৰ মানুহলৈকে কথা পাতিছিলোঁ, আমি যে কেনেদৰে আছে। তেতিয়া আমাক ঘৰো দেখাইছে, কৈছে আগতে ইয়াতে 10খন ফেমিলি আছিলে, এতিয়া 5খন ঘৰ, খালি 5খন ঘৰত মানুহ আছে। এনেদৰে অৱস্থা আজিৰ পৰা 7 দিন আগতে আছিলে। এতিয়া আৰু স্থিতি গম্ভীৰ হৈ গ'ল, কিয়নো 26 তাৰিখৰ ফায়াৰিঙৰ ইঞ্চিডেণ্টৰ পিছত মানুহবিলাকৰ মনত এটা ভয় সোমাই গৈছে। আমি সুধিছিলোঁ কেনেদৰে তাতে থাকে, তেতিয়া আমাক একদম ক্লিয়াৰলি কৈছে ৰাতিৰ টাইমৰ আগতে চব মহিলাবিলাকক এটা বেলেগ ঠাইত থৈ দিয়ে। এইবিলাক ৰাতি দুষ্কৃতিকাৰী, মিজ দুষ্কৃতিকাৰী তাতে আহে, অহাৰ পিছত ঘৰৰ পৰা মুৰ্গী হওক, হাঁহ হওক, যি হওক, ছাগলী হওক লৈ যায়। এইটো আৰু ওচৰত গৈ জুই লগাই তাতে কেম্পিং কৰে, বন্দুক চন্দুক লৈ আহে। এইটো এটা মনত ভয় থাকিবই মানুহবিলাকৰ ভিতৰত, কি এনেদৰে তাতে হ'লে কি হ'ব, কি পৰিস্থিতি হ'ব পাৰে। খালি এইটো নহয়, আজি এইবিলাক পৰিস্থিতিৰ মাজতে আমি কথা পাতিছিলোঁ, আজি বিশ্ব আমাৰ স্পীকাৰৰ লগত এটা দল আহি লাইলাপুৰত এটা মিটিং হৈছে, সৰ্বদলীয় বৈঠক, 15-16জন বিধায়ক, গোটেই সব পাৰ্টিৰ বহুত ঠাইৰ পৰা আহিছে, বহুতৰ নাম আমি এতিয়া ক'লে বহুত লম্বা হৈ যাব। এইবিলাকে তাতে লাইলাপুৰত এটা মিটিং কৰিছে পৰিস্থিতি যুঁজ ল'বলৈ। তাৰপিছত এইটো তাতে শেষ হোৱা নাই, তাতে শিলচৰ আহি উপায়ুক্তৰ অফিচত আকৌ এবাৰ মিটিং হৈছে, 2 ঘণ্টা মিটিং হৈছে। মিটিঙৰ পিছত যিটো ষ্টেটমেণ্ট, যিটো ক্লিয়াৰ কাট ওলাইছে, বিষয় দৈমাৰী কৈছে যে আমি এটা প্ৰতিনিধি দল দিল্লীত লৈ যাম। দিল্লীত গৈ তাতে ইউনিয়ন মিনিষ্ট্ৰী, যিমান কেন্দ্ৰীয় মন্ত্ৰী আছে, কেন্দ্ৰীয় যিমানখিনি আলা কমান আছে, চবৰ লগত কথা পাতি বুজাই দিম কি পৰিস্থিতি অসমখন আছে। আৰু এতিয়া ৰাজ্য চৰকাৰ যি পদক্ষেপ লৈ আছে, চবে একমত যে আমি ৰাজ্য চৰকাৰৰ লগত আছোঁ, যিখিনি ষ্টেপ, পজিটিভ ষ্টেপ ল'ব ৰাজ্য চৰকাৰ, আমি লগত থাকিম। অনিৰুদ্ধ, আপুনি সীমান্তবাসীৰ মনৰ কথা কৈছে যে তেওঁলোক কি ধৰণে অকণমান আতংকত আছে, আৰু স্বাভাৱিকতে যি ঘটনা ঘটি গ'ল সেয়া হয়তো কোনেও কল্পনা কৰা নাছিল। এতিয়া সজাতি দল তাত গৈছে বা এতিয়া তাত বৈঠক হৈছে, বিভিন্ন প্ৰত্যেকটো ৰাজনৈতিক দলে তাত বৈঠকত মিলিত হৈছে বা তাত পৰিভ্ৰমণ কৰিছে, হয়তো তাত স্থানীয় লোকসকলৰ সৈতেও কথা পাতিছে, কিন্তু মূল কথাটো হৈছে যে আকুৰগো স্থিতিতেই যেন আছে মিজোৰাম এতিয়াও। ঠিক কথা গীতাশ্ৰী, সেই বাৰম্বাৰ আমি এই প্ৰশ্নটোৱেই কৰিছোঁ যে এইবিলাক মানুহৰ কনফিডেঞ্চটো কেনেকুৱা আপুনি বেক আনিব পাৰে। এতিয়া ৰাজ্য চৰকাৰ যিমানখিনি পদক্ষেপ আমি জানো,
যোৱাকালি খালি চেণ্ট্ৰেল ফৰ্চেছ নহয়, অসম ৰাজ্যৰ পৰা বহুতকেইটা কমাণ্ডো, 4 বেটেলিয়ান গৈছে কমাণ্ডো ফৰ্চ, তাতে এছপি কাছাৰ লেড বাই এছপি কাছাৰ চলি আছে তাতে। কিন্তু যিমানখিনি হওক মানুহবিলাকৰ, আমি জানো যে যোৱাকালি অশোক সিংগল মন্ত্ৰীয় কালি ৰেংটি পাহাৰৰ তলত গাঁওবিলাকৰ ঘৰত গৈ চাই আহিছে, আমাক প্ৰেছ ব্ৰিফিং এটা দিছিলে চাগে তাৰপিছত, তেতিয়া দেখাইছে মানুহবিলাকৰ ঘৰৰ পৰা বুলেট, যিমানখিনি বুলেট 3 বুলেট ওলাইছে এনেকুৱা, কিয়নো সেইদিনা 26 ফায়াৰিং খালি পুলিচৰ ওপৰত নহয়, এইটো ব্ৰাছ ফায়াৰিং যিটো আমি কওঁ, ব্ৰাছ ফায়াৰিঙত চব ছাইডৰ ফালৰ পৰা ফায়াৰিং এটা কৰে, বহুত ঠাই তাতে তলত গাঁও আছে, গাঁৱৰ মানুহ ঘৰৰ ওপৰত গৈ পৰিছে, চিনটেক্স টেংক হওক জি নেৱা টেংক হওক বহুজনৰ ইঞ্জুৰিও হৈছে। আমি খালি পুলিচৰ যিমানখিনি ইয়ে আছে ফিগাৰ্ছখন থৈছোঁ, চিভিলিয়ানছো বহুতকেইজন ইঞ্জুৰি হৈছে, এইবিলাক চাব লাগিব। তাতে গাঁৱৰ মানুহবিলাকৰ কি অৱস্থা, কি কেনেদৰে গাঁওবিলাকে আকৌ যে কনফিডেঞ্চটো তাতে থাকিবৰ কাৰণে এইটো বেক কৰি আকৌ পায়। ধন্যবাদ জ্ঞাপন কৰিছোঁ অনিৰুদ্ধ। আমাক শেহতীয়া কথাখিনি আপুনি জনালে, শিলচৰ যিহেতু সজাতি দল এটা গৈছে বিধানসভাৰ সজাতি দল এটা, তাত কালিৰ দিনটোতো আমি দেখিছিলোঁ বৰাকৰ গোটেই যিসকল বিধায়ক আছে তেওঁলোকেও বৈঠকত মিলিত হৈছিল, তেওঁলোকে মিজোৰামৰ বিৰুদ্ধে এটা কঠোৰ স্থিতি ল'বলৈ আহ্বান জনাইছে দিছপুৰক, আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। মুখ্যমন্ত্ৰীয়ে নিজৰ কথা স্পষ্ট কৰি দিছে যে মোৰ ওপৰত গোচৰ দিছে কিন্তু ময়ো গোচৰ দিব পাৰোঁ, কিন্তু মূল কথাটো হৈছে আমি 1 মাটিও এৰি নিদিওঁ। অসমৰ ফালৰ পৰা এইখিনি কথা মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰম্বাৰ স্পষ্ট কৰি দিছে। যি নহওক, কিন্তু সীমান্তৱৰ্তী যিসকল অসমীয়া যিসকল লোক আছে তাতে বসবাস কৰি আহিছে, এইকেইটা দিন যিধৰণে তেওঁলোকে দিনকেইটা পাৰ কৰিবলগীয়া হৈছে, যথেষ্ট তেওঁলোক চিন্তাত আছে। আৰু মূল কথাটোৱে হৈছে যে তেওঁলোকৰ কনফিডেঞ্চ আকৌ ঘূৰাই আনি তেওঁলোকক তাত আকৌ সেই নিৰ্ভয় দিয়াটো বা সেই অভয় দিয়াটো তেওঁলোকক, বা নিৰ্ভয় তাতে তেওঁলোকে যেন আকৌ থাকিব পাৰে, সেইখিনি হয়তো এই মুহূৰ্তত আটাইতকৈ ডাঙৰ কথা। প্ৰত্যেক ফালৰ পৰা, দিছপুৰৰ ফালৰ পৰাই হওক বা তাত বিশেষকৈ প্ৰশাসনীয় ফালৰ পৰা, তাত যথেষ্ট নিৰাপত্তাৰ ব্যৱস্থা গঢ়ি তোলা হৈছে অসমৰ দিশে, আৰু তাত বিশেষকৈ ৰাইজৰ জনতাৰ সুৰক্ষাৰ বাবে ব্যৱস্থাখিনি লোৱা হৈছে। মূল কথাটো হৈছে স্থায়ী শান্তি স্থাপন হ'বই লাগিব। অনিৰুদ্ধ, বিদায় লৈছোঁ, ধন্যবাদ। সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতি, বিৰতিৰ পিছতে আজি যিহেতু ফলাফল ঘোষণা কৰা হ'ল, ফলাফলৰ শেহতীয়া খবৰ। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কম